এবিলাক কি দেখি আছো মই আৰামেন কি কৰি আছ তই একো নাই কৰা বন্ধু এবিলাক চাই আছো কি চাই যাবে বন্ধু তাচোন পাটনা চাইনাত কি হৈ আছে গোটেই ফালে বানপানী এনেকুৱা ডাঙৰ বানপানী হৈছে নহয় বে একদম ভয়ানক দেখোন এইবিলাকে চাই আছো বন্ধু মোকো দেখাচোন এইয়া কি হৈছে প্ৰকৃতিৰ ৰুদ্ৰৰূপ চীন দেশত কিয় পৰিছে সকলো জেগাত অকল ত্ৰাহি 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 বিয়পিছে এয়া কি হৈছে প্ৰকৃতিৰ ৰুদ্ৰৰূপ চীনত কিয় জন্ম লৈছে সকলো তৰফত অকল ত্ৰাহি ত্ৰাহি আৰু ত্ৰাহি হৈছে এয়া কি হৈছে প্ৰকৃতিৰ ৰুদ্ৰৰূপ চীন দেশত কিয় বিয়পিছে কিয় জন্ম লৈছে চিলা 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 মই তোৰ আকাশৰে উৰি উৰি ফুৰো মই ডাৱৰে পোহৰে চিলা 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 মই তোৰ আকাশৰে ঘূৰি ঘূৰি ফুৰো মই মনৰ আশে পাশে চিলনিৰে জাকুৰে ময়ো তাকে খেদি যাওঁ সূতা কাটি গলেও তোৰেই ঘৰ পাওঁ চিলা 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 মই তোৰ আকাশৰে উৰি উৰি ফুৰো মই ডাৱৰে পোহৰে গানটো ভাল লাগিছে কোনে গাব দিছে কোৱা যদি তুমি নোকোৱা ময়ো যে বেয়া পাম তই যে বেয়া পালে কাৰ ঘটিটো হ'ব পকৰত চূণ লগাই চাৰিআলিত কোন ৰব চাৰিআলিত বাবু ৰব নীলজ বাবু ৰব মাইকী বলিয়া বাবু ৰব বাবু বাবু বাবুৱে ৰব তহঁতি যিমানে মোক নুজুবা কিয় মই এক চিকুটো কেৰেক নকৰোঁ এইবিলাক কথা বাদ দে পিছে ৰমেন তই মোক এটা কথা কচোন কাৰ আকাশৰ তই চিলাব বিচাৰিছ মোৰ লগৰ এজন আছে উৎপল বনিয়া বুলি তেখেতে এই গানটো বহুত বেছি ভাল পায় উৎপল বনিয়াটো পেইণ্টিং কৰি বহুত ভাল পায় কথাটো এতিয়া গম পালো সেই ভিডিঅ'টোত যে ল'ৰাটোৱে যে সেই পেইণ্টিং কৰি পিনে ছোৱালীজনী পতাই সেইটো ধান্দা লৈছে চাগে চিয়াদি কৰিব লাগিব মোৰ ভাগৰ লেলিমাইটো মই বেলেগক দিব নোৱাৰো তই চিয়াদি কৰি একো লাভ নাই গম পাইছ সেয়া তোমাৰ আকৌ কি হ'ল বেলেগ মোৰ একো হোৱা নাই তোৰ ফকতীয়া কথা শুনি পিনে মোৰ খং উঠিছে খং খং কৰিব নেপায় নহয় খং কৰিব নেপায় ঠিকে কৈছ তোৰ ওপৰত খং কৰি একো লাভ নাই তোক তো পিটিব লাগে আও বাজলাক দেখো না নমস্কাৰ নমস্কাৰ কেনেকুৱা খবৰ তোমালোকৰ আছে দক স্যাৰ আচ্ছা ঘণ্টাৰ মাত্ৰ মোক কথা এটা কচোন দক স্যাৰ খুশি আৰু আনন্দৰ মাজত কি পাৰ্থক্য আছে স্যাৰ খুশি হল স্ত্ৰীলিংগ আৰু আনন্দ পুলিংগ এনেকৈ হ'ল তই মোক বুজাই কচোন স্যাৰ খুশি সদায় আপিৰ নাম থাকে আৰু আনন্দ আপাৰ নাম আপুনি কৰবাত খুশি নামৰ আপা পাইছে নেকি বা আনন্দ নামৰ আপি নাকে স্যাৰ হ'বই নৰে বেলেগ যোৱাকালি যে মই তহঁতক এখন ৰচনা লিখিব দিছিলোঁ তহঁত গোটেইকেইটা ৰচনা একদম একেই লিখিছ যে তাৰমানে তহঁতি নকল কৰি লিখিছ মই তহঁতক আগৰ পৰাই কৈ আছোঁ নকল কৰি কেতিয়াও পৰীক্ষাত বহিব নালাগে এইটো অভ্যাস হৈ যাব গম পাইছ নাই আপোনাৰ কথাটো মই কেতিয়া মানি ল'ব নোৱাৰো কাৰণ এইটো সম্ভৱেই নহয় কি সম্ভৱ নহয় স্যাৰ নকল মাৰি পৰীক্ষাত বহিলে যে এইটো আমাৰ অভ্যাস হৈ যাব স্যাৰ যোৱা 3 বছৰ পৰা মই নকল মাৰি পিনে পৰীক্ষাত বহিছোঁ আৰু সেনেকৈ পাছ হৈছোঁ স্যাৰ মোৰতো এইটো অভ্যাস হোৱা নাই কি কলি তই যোৱা 3 বছৰৰ পৰা নকল মাৰিয়ে পৰীক্ষাত বহি আছ আৰু তোৰ অভ্যাস হোৱা নাই হে প্ৰভু মই কতে মৰো তহঁতৰ লগত মুখ চুপতি কৰি লাভ নাই ঐ ৰমেন এফালে আছোন আহি গ'ল মোৰ নিমন্ত্ৰণী পত্ৰ বন্ধু গম পাইছো যা যাই পিনে যি ক'ব দিছে কয়া কোন দিনাখন বা মুক্তি পাম ৰমেন এফালে গৈছো স্যাৰ অক স্যাৰ তই আজি এটা বেলেগ ধৰণৰ বিষয়ৰ ওপৰত ৰচনা ক'ব লাগিব তোৰ বিষয়টো আজি দেশত সীমাবদ্ধ হৈ নাথাকে দেশৰ বাহিৰত গুচি যাব খা বাপেকে ভীমকলটো তই ইণ্টাৰনেশ্যনেল টপিকৰ ওপৰত আজি এখন ৰচনা গাই শুনাব লাগিব
ইণ্টাৰনেশ্যনেল টপিকৰ বিষয়ে যদি সুধিব বিচাৰিছে তেতিয়াহ'লে ইণ্টাৰনেশ্যনেল মানুহ মাতিলে হ'ল। মই এই থলুৱা মানুহটোৱে কি ইণ্টাৰনেশ্যনেলৰ বিষয়ে কথা ক'ম? মোৰতো মাথা হৈ থকা নাই, মোৰতো গুদাম হৈছে ৰচনা ব্যাখ্যা এইবিলাকৰ গুদাম। ৰমেন, আজি তোৰ বিষয়টো হৈছে চীনত হোৱা বানপানী। চীনত হোৱা বানপানী? মোৰ চীনৰ বিষয়ে জানিবলৈ কি দৰকাৰ পৰিছে কওকচোন? কি কৰোঁ ক'তে মোৰ ধৰিব পৰা নাই। ৰমেন, পাৰিবি ক, চেষ্টাৰ অসাধ্য একো নাই। এই ডাইলগটো দি দি মোৰ মূৰটো খাই দিছে। ৰমেন, কি ভুৰভুৰাই আছ ক আকৌ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম ৰমেন তামুলী। আজি ছাৰে মোক যোনটো বিষয়ৰ ওপৰত ৰচনা গাই শুনাব দিছে এই বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়, কাৰণ এই বিষয়টোৱে বৰ্তমান গোটেই পৃথিৱীখন কঁপাই তুলিছে। এই বিষয়টো এনেকুৱা এখন দেশৰ লগত জড়িত হৈ আছে যিখন দেশে প্ৰত্যেকখন দেশৰ কাৰণে এটা ভাবুকি লৈ আনিছে, এতিয়া নহয় আগৰ পৰাই। গণতন্ত্ৰৰ সীমা যোনটো জেগাত শেষ হয় সেইটো জেগাৰ পৰা আৰম্ভ হয় এই দেশখনৰ সীমা। এই দেশখন হৈছে চীন দেশ। মাওবাদী চিন্তাৰ ওপৰত গঠিত এই দেশখন বহুত সাংঘাতিক দেশ। তাতছে বেছি সাংঘাতিক এই দেশৰ চৰকাৰখন। পেটকমটীয়া আৰু পেটকুলি স্বভাৱৰ এই দেশখনৰ চৰকাৰে কোনো এখন বেলেগ দেশৰ উন্নতি হোৱাটো নিবিচাৰে। এই দেশখনৰ চৰকাৰখনৰ অকল এটাই উদ্দেশ্য, আৰু সেই উদ্দেশ্যটো হৈছে পৃথিৱীৰ আটাইতকৈ শক্তিশালী দেশ হোৱা। এই উদ্দেশ্যটো পূৰ কৰিবলৈ কাৰণে সকলো সীমা চেৰাই পিনে এই দেশখন আগবাঢ়ি গৈ আছে। সৰু সৰু দেশবিলাকক দমাই থবলৈ কাৰণে এইখন দেশে ধমকি দিয়ে, আৰু তাতছে ডাঙৰ দেশ আৰু শক্তিশালী দেশবিলাকক দমাবলৈ কাৰণে এটা বেলেগ ধৰণৰ কূটনীতি আৰু ৰাজনীতি কৰে। আৰু এই কূটনীতি এটা খুব ডাঙৰ উদাহৰণ হৈছে COVID-19 কৰোণা। চাইনাৰ উহান নামৰ জেগা এটাত এই ভাইৰাছটো ডেভেলপ কৰা হৈছিল, আৰু বায়'লজিকেল ৱেপন হিচাপে বেলেগ দেশত এৰি দিয়া ষড়যন্ত্ৰ চলাইছিল। আৰু এই ষড়যন্ত্ৰত চীনা চৰকাৰ সফলো হৈছিল। ছেপ্টেম্বৰ 2019 পৰা আৰম্ভ কৰি বৰ্তমান 2021লৈকে, আৰু বৰ্তমান এতিয়ালৈকে এই বেমাৰটোৱে বহুত মানুহক আক্ৰান্ত কৰিছে আৰু বহুত মানুহ মৃত্যু সাৱটি লৈছে। সৰ্বশক্তিমান হোৱা দ্বিতীয় যোনটো কূটনীতি চলিছে সেই কূটনীতিটো হৈছে নদী বান। চীনা চৰকাৰ ইমানেই পেট কপটীয়া, ইমানেই পেটকুলি কি তেখেতলোকৰ দেশৰ ভিতৰত যোনবিলাক নদী আছে সেই নদীবিলাক যেন বাহিৰৰ দেশ বা বেলেগ দেশলৈ বৈ গুচি নাযায় সেইটো ৰখাবলৈ কাৰণে বান সৃষ্টি কৰিছে, বান বনাইছে। তৃতীয় বিশ্বযুদ্ধ যদি হয় সেই তৃতীয় বিশ্বযুদ্ধটো হ'ব পানীৰ কাৰণে, আৰু তাৰ তৈয়াৰী এতিয়াৰ পৰাই আৰু আগৰ পৰাই চীনা দেশে কৰি আহি আছে। আপোনালোকে জানিব পাই আচৰিত হ'ব যে ৯৮,০০০টা নদী বান চীন দেশত আছে। তাৰ ভিতৰত ২৩,০০০টা ডাঙৰ ডাঙৰ নদী বান বনোৱা হৈছে, যিটো বান গোটেই পৃথিৱীৰ ৪১% হয়। অকল মেকং নামৰ এখন নদীত ১১টা ডাঙৰ নদী বান বনোৱা হৈছে। এই মেকং নদীখন চাইনাৰ পৰা হৈ ম্যানমাৰ, লেঅছ, কেম্বোডিয়া আৰু ভিয়েটনাম যায়, কিন্তু এই পানীখিনি চাইনাই সেই দেশবিলাকত যাব দিয়া নাই, নিজৰ দেশতে ৰখাই থৈ দিছে। ইমানেই পেট কপটীয়া। আমাৰ ব্ৰহ্মপুত্ৰটো বান বনোৱা এটা পৰিকল্পনা আৰম্ভ ইতিমধ্যে হৈ গৈছে। কিন্তু যিয়ে নহওক, নিউটনৰ সূত্ৰ মতে আমি কেতিয়াও প্ৰকৃতিৰ বিৰুদ্ধে কাম কৰিব নালাগে, কাৰণ প্ৰকৃতিৰ বিৰুদ্ধে যদি আমি কাম কৰোঁ প্ৰকৃতিয়ে আমাৰ বিৰুদ্ধে কাম কৰিব, আৰু সেইটোৱেই বৰ্তমান চীন দেশত হৈ আছে। ১,০০০ বছৰত নোহোৱা ঘটনা চীন দেশত হৈছে। হয় ৰাইজসকল, অকল ৩ দিনত ১ বছৰত যিমান বৰষুণ দিয়ে সিমান বৰষুণ চীনৰ হেনান নামৰ এডোখৰ জেগাত দিছে, আৰু ইতিমধ্যে হেনান নামৰ জেগাডোখৰ ধাৰাসায়ী হৈ গৈছে। হেনানৰ য়েটিহান বুলি এটা নদী বান আছে, যিটো নদী বানত ফাট মেলিছে, আৰু সেইটোৰ কাৰণে ২ লাখ মানুহক বেলেগ জেগালৈ লৈ যাব লগা হৈছে, আৰু ইতিমধ্যে ১০০তকৈ বেছি মানুহ মৃত্যু হৈছে। এইটো অকল এটা চৰকাৰী ফিগাৰ হয়, আচলতে তাতছে বহুত বেছি। কাৰণ চীনা চৰকাৰে কেতিয়াও সত্যটো পৃথিৱীৰ কোনো মানুহক নজনায়, সদায় লুকুৱাই থৈ দিয়ে, কাৰণ চীনে নিজৰ যোনটো মিডিয়া আছে নিউজ চেনেলবিলাকক কণ্ট্ৰল কৰে। কৰোণা যেতিয়া প্ৰথম চীনত হৈছিল তেতিয়া চীন চৰকাৰে সেইটো ঢাকিবলৈ বহুত চেষ্টা কৰিলে, কিন্তু যেতিয়া নিজৰ কণ্ট্ৰলৰ বাহিৰত ওলাই গ'ল তেতিয়া গোটেই পৃথিৱীক জনাব লগা হ'ল কি এনেকুৱা বেমাৰ এটা ওলাইছে বুলি। কিন্তু আজিলৈকে সত্য কথাটো চীনে চৰকাৰে কাকো কোৱাই নাই। পৃথিৱী, অগ্নি, জল, আকাশ আৰু বায়ু এই ৫টা পদাৰ্থ হৈছে এখন পৃথিৱীৰ আটাইতকৈ শক্তিশালী পদাৰ্থ। নদী হৈছে এটা বৈ যোৱা ধাৰা। নদীত বান বনাই লাভ নাই, কাৰণ নদী এখনক সদায় নিজৰ মাটি লাগে। যদি সেই মাটিখিনি নদীয়ে নেপায় তেতিয়াহ'লে সেই মাটিখিনি কেনেকৈ ল'ব লাগে নদীয়ে ভালদৰে জানে। লাগিলে ভাঙি চিঙি চব চুৰমাৰ কৰি লৈ যাব, কিন্তু নদীয়ে নিজৰ
যোনখিনি ভাগৰ মাটি আছে সেইখিনি ল'বই 2020 চনত হুবেল নামৰ এটা নদী বান্ধ ভাঙি গৈছিল যাৰ ফলত 83,000 কোটি টকা লোকচান হৈছিল চীনা চৰকাৰৰ 150 জন মানুহ ঢুকাইছিল আৰু 30 লাখ মানুহক বেলেগ জেগাত লৈ যাব লগা হৈছিল ইয়াৰ পৰা আমি কি শিক্ষা পাইছো ইয়াৰ পৰা আমি এইটো শিক্ষাই পাইছো কি আমি কেতিয়াও প্ৰকৃতিৰ বিৰুদ্ধে যাব নালাগে চীনা চৰকাৰে যোনখিনি নদী বান্ধ বনাই পিনে নদীৰ পানী নিজৰ দেশতে ৰাখিব বিচাৰিছে সেই পানীখিনিতে ডুবি চীন দেশখন ধ্বংস হ'ব আৰু বৰ্তমান সেইটোৱে হৈ আছে ইমানখিনি কথা কৈ মই মোৰ আজি যোনটো ৰচনা আছে সেই ৰচনাটো ইমানতে সামৰণি মাৰিছোঁ তই আজি বৰ বেলেগ ধৰণৰ কথা ক'লি দে ৰমেন মোৰ খুব ভাল লাগিলে মানুহে প্ৰকৃতিৰ বিৰুদ্ধে কেতিয়াও যুঁজ লাগি একো লাভ নাই প্ৰকৃতি আমাক ইমান বস্তু দিছে উপভোগ কৰিবলৈ আমি কি কাৰণে বেছি বস্তু বিচাৰোঁ আমি প্ৰকৃতিৰ পৰা কি কাৰণে বেছি বস্তু বিচাৰোঁ বেছি বস্তু বিচাৰি বিচাৰি প্ৰকৃতিক আমি একদম থুলুঙা কৰি দিছোঁ খালি টেমা এটাৰ নিচিনা কৰি দিছোঁ আৰু তাৰ ফলটো আমি এতিয়া ভুগি আছোঁ বাৰু ঠিক আছে আজি মই ক্লাছ ইমানতে সামৰণি মাৰিছোঁ তহঁতি চব নিজৰ ঘৰা ঘৰি যা